নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো স্পোকেন ইংলিছৰ এটা গুৰুত্বপূৰ্ণ ষ্ট্ৰাকচাৰৰ বিষয়ে যিটো ষ্ট্ৰাকচাৰৰ বিষয়ে আপোনালোকেও জানি নিশ্চয় ভাল পাব আমি আজি এই ভিডিঅ'টোত শিকিবলৈ যত্ন কৰিম গো অফ আমি কি কাৰণত ব্যৱহাৰ কৰিব পাৰো গো অফ আমি কেনেদৰে নষ্ট হোৱা বুলি ক'বলৈ যাওঁতে ব্যৱহাৰ কৰিব পাৰো কেনেদৰে আমি এলাৰ্ম বজাৰ ক্ষেত্ৰত গো অফ ব্যৱহাৰ কৰিব পাৰো বা অন্য কি কাৰণত আমি গো অফ ব্যৱহাৰ কৰিব পাৰো এই সকলোখিনিৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেখলৈকে চাব আৰু এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত আমি ইউজ কৰিব লগা হয় সো আহক এটা টপিকটো ডিসকাস কৰো আৰু আপোনালোকৰ মাজৰ কোনোবাই যদি অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিছ শিকিব বিচাৰে তেতিয়াহ'লে তলৰ স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ WhatsApp কৰিব পাৰে বা আপোনালোকে ডাইৰেক্টলি মোক কন্টাক্ট কৰিব পাৰে অক্টোবৰ মাহত এই ক্লাসটো আৰম্ভ হ'ব আৰু এই ক্লাসটোৰ টাইম হ'ব ইভিনিং 7:30 to 8:30 সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো আজিৰ এই ভিডিঅ'টোত আমি গো অফৰ বিভিন্ন ইউজৰ বিষয়ে জানিবলৈ যত্ন কৰিম আমি মেইন ফোকাস কৰিম দুটা পইণ্টৰ ওপৰত গো অফ আমি বিভিন্ন কাৰণত ব্যৱহাৰ কৰো আমি প্ৰথম কাৰণটো চাম গো অফ নষ্ট হোৱাৰ ক্ষেত্ৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আপুনি ধৰক ক'বলৈ গৈছে এই খাদ্যখিনি নষ্ট হ'ল এইখিনি নাখাবা এনে ধৰণৰ যেতিয়া আপুনি কথা ক'বলৈ যাব কোনোবা খাদ্যৰ বস্তু নষ্ট হ'ল বুলি ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি গো অফ ব্যৱহাৰ কৰিব পাৰে আপুনি গো অফটো আপোনাক যি টেন্সত দৰকাৰ হয় সেই টেন্সৰ মতে আপুনি গোৰ বিভিন্ন ৰূপ ব্যৱহাৰ কৰিব পাৰে আপুনি গো ওয়েন্ট কৰিব পাৰে আপুনি গো গান কৰিব পাৰে আপোনাক যোনটো টেন্সত দৰকাৰ সেই টেন্সৰ মতে ব্যৱহাৰ কৰিব পাৰে সো প্ৰথম আমি নষ্ট হোৱাৰ কাৰণে কেনেদৰে ব্যৱহাৰ কৰিম তিনটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে ডোন্ট হ্যাভ ইট মানে এইটো নাখাবা বুলি ক'বৰ কাৰণে মই এই বাক্যটো ডোন্ট হ্যাভ ইট ব্যৱহাৰ কৰিছো ধৰক আপোনাৰ ঘৰত কোনোবা সৰু ল'ৰা ছোৱালী আছে আপোনাৰ সৰু ল'ৰা ছোৱালীজনে কৈছে যে এইটো নাখাবা ডোন্ট হ্যাভ ইট তাৰ পিছত চাওক কি কৈছে it has gone off এইটো নষ্ট হৈ গল ধৰক আপুনি ব্ৰেডটো লৈ মুখৰ ওচৰলৈ নি চালে অকমান গোন্ধ পোৱা নিচিনা লাগিলে স্মেল মাৰিছে তেতিয়া আপুনি কৈছে যে এইটো নাখাবা এইটো নষ্ট হৈ গল don't have it has gone off এইটো নষ্ট হৈ গল নষ্ট হোৱাৰ কাৰণে আমি এই বাক্যটোত go off or third form gone off ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she threw the food items তাই food item bur doliai disil ba pelai disil she threw the food items kot pelai disil in the dustbin tai dustbin ot food item bur pelai disil ki karone because karon ki it went off ei tu mo past tot ব্যবহার করিলো it went off she threw the food items in the dustbin tai dustbin ot food item khini pelai disil because it went off মানে নষ্ট হৈছিল কারণ এইবোৰ নষ্ট হৈছিল নষ্ট হোৱাৰ কাৰণে তাই ডাস্টবিন ত নি পেলাই দিছিল এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো ঠিক আছে লাষ্ট এক্সাম্পলটো চাওক কি কৈছে it will go off আমি ভৱিষ্যতৰ দৰকাৰ হলে ভৱিষ্যতত ক'ব পাৰো it will go off এইটো নষ্ট হৈ যাব ধৰক আপোনাক মই কিবা এটা দিলো আপোনাক দি পেনি মই কৈছে এইখিনি ফ্ৰিজত ৰাখি দিয়ক নতু অন্যথা এইখিনি নষ্ট হৈ যাব তেতিয়া মই কি কম keep it in the fridge বা keep it in the refrigerator otherwise it will go off অন্য হাতে এইটো নষ্ট হৈ যাব এনেকুৱা ক্ষেত্ৰত আমি go off নষ্ট হোৱাৰ কাৰণে present past future যিকোনো টেন্সত ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি গো অফ আমি ব্যৱহাৰ কৰো যেতিয়া কোনো এলাৰ্ম বজাৰ কথা কওঁ এলাৰ্ম ধৰক আপোনাৰ ফায়াৰ ব্ৰিগেডৰ এলাৰ্ম বা ঘড়ীৰ এলাৰ্ম মোবাইলৰ এলাৰ্ম এনে ধৰণে এলাৰ্ম বজাৰ কথা কওঁ তেনেকুৱা ক্ষেত্ৰতো আমি গো অফ ব্যৱহাৰ কৰিব পাৰো সো কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াকো বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে his car alarm is always going off এই বাক্যটো কি কৈছে his car alarm is always going off মানে তাৰ গাড়ীৰ এলাৰ্মটো সদায় বাজি থাকে কেনেকৈ বাজি থাকে বাই মিস্টেক ভুলবশত তাৰ গাড়ীৰ এলাৰ্মটো সদায় বাজি থাকে ইয়াত এই যেটো গোইং অফ বা গো অফ আমি ব্যৱহাৰ কৰিছো ই বন্ধ হোৱা নুবুজায় এই এলাৰ্মৰ ক্ষেত্ৰত যেতিয়া আমি গো অফ গোইং অফ গোজ অফ ব্যৱহাৰ কৰো বা ওয়েন্ট অফ কওঁ তেতিয়া ই গো অফ টোৱে সদায় কোনো এটা এলাৰ্ম বজাটোকে বুজায় সো আপোনালোকে সদায় মনত ৰাখিব যেতিয়া গো অফ এলাৰ্ম গো অফ বুলি পাব তেতিয়া এলাৰ্মটো বাজিলে বুলি আপোনালোকে বুজিব লাগিব ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I got a real shock এই বাক্যটো চাওক কি কৈছে I got a real shock মই হসাকৈ শক খাইছিলো কেতিয়া শক খাইছিলো I got a real shock
when the fire alarm went off এই বাক্যটো চক কি কৈছে I got a real shock মই হসাকৈ চক খাই উঠিছিলো মানে মই আচৰিত হৈ উঠিছিলো কি আচৰিত হৈ উঠিছিলো আৰু কেতিয়া হৈ উঠিছিলো when the fire alarm went off যেতিয়া মানে ফায়াৰ ব্ৰিগেডৰ এলাৰ্মটো বাজি উঠিছিল মই হসাকৈ চক খাই গৈছিলো মানে মই আচৰিত হৈ উঠিছিলো ভয় খাই উঠিছিলো তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটোত কলো যে I got a real shock when the fire alarm went off ঠিক আছে নেক্সট এক্সাম্পল চক নেক্সট এক্সাম্পল কি কৈছে she wakes up তাই শুই উঠে তাই কেতিয়া শুই উঠে when এটা চক তাৰ পিছত কি কৈছে when the alarm goes off যেতিয়া এলাৰ্ম বাজি উঠে তাই শুই উঠে তাই হাড় পায় তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো she wakes up তাই হাড় পায় when the alarm goes off যেতিয়া এলাৰ্ম বাজি উঠে তাই হাড় পায় এতিয়া চাওক এই বাক্যকেইটাৰ দ্বাৰা আমি বুজিব পাৰিলো যে goes off ৰ সহায়ত আমি কোনো ঘড়ীৰ এলাৰ্ম বা গাড়ীৰ এলাৰ্ম বা ফায়াৰৰ এলাৰ্ম বাজি উঠাৰ বিষয়ে উল্লেখ কৰিব পাৰো কিন্তু আপুনি ধৰক কাৰোবাৰ ঘৰত কলিং বেল দবাইছে তেনেকুৱা ক্ষেত্ৰত কলিং বেল বজাৰ ক্ষেত্ৰত আপুনি goes off ব্যৱহাৰ বা go off ব্যৱহাৰ কৰিব নোৱাৰে এতিয়া আমি অন্য কিছুমান কাৰণতো go off ব্যৱহাৰ কৰিব পাৰো আমি কি কি কাৰণত ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে আপোনালোকক এটা থুলমূল আভাস দিবলৈ যত্ন কৰো আমি go off ব্যৱহাৰ কৰিব পাৰো যেতিয়া কোনো এটা এক্সপ্লোজন বা বম বা বন্দুক ব্লাষ্ট হল বুলি কওঁ তেনেকুৱা ক্ষেত্ৰতো আমি go off ব্যৱহাৰ কৰিব পাৰো মই এটা বাক্য ক'ব পাৰো যে the bomb went off বমটো went off হৈছিল মানে ব্লাষ্ট কৰিছিল বমটো ব্লাষ্ট কৰিছিল ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে the gun went off accidentally বন্দুকটো মানে চলি গৈছিল কেনেকৈ চলিছিল ফায়াৰ হৈছিল কেনেকৈ ফায়াৰ হৈছিল এক্সিডেন্টলি বন্দুকটো চলি গৈছিল বা গুলি চলি গৈছিল তেনেকুৱা ক্ষেত্ৰত আমি went off বা go off ব্যৱহাৰ কৰিব পাৰো নেক্সট আমি go off ব্যৱহাৰ কৰো যেতিয়া আমি কোনো এটা ইলেক্ট্ৰনিক ডিভাইস ইলেক্ট্ৰিসিটিৰ দ্বাৰা যিখিনি চলি আছে বা কোনো গ্যাসৰ সহায়ত কোনো বস্তু চলি আছে সেই বস্তুখিনি যদি বন্ধ হৈ যায় তেনেকুৱা ক্ষেত্ৰতো আমি go off ব্যৱহাৰ কৰিব পাৰো ধৰক এখন ফেন চলি আছে ফেনখন হঠাৎ বন্ধ হৈ গল তেনেকুৱা ক্ষেত্ৰত মই ক'ব পাৰো যে the fan went off electricity went off ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে the gas went off গ্যাসটো মানে বন্ধ হৈ গল এই went off তে বন্ধ হৈ যোৱা বুজায় সো আশা কৰো এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজিব পাৰিলে go off আমি কেনেদৰে বিভিন্ন বাক্যত বিভিন্ন অৰ্থৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব Thank you for watching this video. Have a nice day.